মেইলা কি কইলা শুনো কিয় দিছা চাল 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 নকৰে এইবিলাক মই এনেকে কাটি পাৰিলে চব্জি তুমি দেখোন চব লেতেৰা কৰিলা কি কইলা এইবিলাক গাইজ কি খবৰ একচুৱেলি মোৰ মনটো খুবেই বেয়া মানে প্ৰথমটো কথা বানপানীৰ কথা আপোনালোকক জনাইছিলোঁ যোৱা ভিডিঅ'ত আৰু বানপানীৰ লগতে মোৰ একুৰিয়ামত থকা মোৰ সকলোতকৈ ভাল লগা মাছটো মৰি থাকিল আৰু ইয়াক কি কাৰণে হ'ল বানপানীৰ কাৰণে কাৰেণ্টবিলাক কাটি দিছে আৰু কাৰেণ্ট কাটি দিয়াৰ কাৰণে একুৰিয়ামত অক্সিজেনটো দিব পৰা নাই মটৰ চলাব পৰা নাই সেইটো কাৰণে মাছটো মৰি থাকিল আৰু সেইটো একচুৱেলি অনা গৈছিল আমাৰ বিয়াৰ দিনটোতে অনা গৈছিলে আৰু 3 বছৰ আৰু কেইদিনমান থাকিলে 4 বছৰে হ'ল হয় 3 বছৰ হৈ গৈছিল আৰু বহুত বেয়া লাগিছে আৰু অফিচ যাব পৰা নাই মই কাৰেণ্ট নাই গোটেই ৰাতি মাইনা খোৱা নাই বিচনী বিচি থাকোঁ বিচনী অলপ মাৰা বন্ধ কৰিলে তাই কান্দে চিঞৰে বহুতেই দিগদাৰ তথাপি ইমান বেয়া দিনতো পানীৰ মাজতে অকমান মাইনাক লৈ দেউতাকে ফূৰ্তি কৰি আছে আৰু কি কৰিব আৰু দিন ৰাতিটো গৰমত থাকিব নোৱাৰি দিনত তেনেকেই অলপ মাইনাৰ লগত খেলি আছে আৰু সৰুকৈ ভিডিঅ' এটা কৰি থৈছিলোঁ মনটো ভাল লাগিল আপোনালোককো দেখাওঁ আৰু আমাৰ এওঁক চাওক কামত বিজি Udah langsung ini usul nang ya. Ini ya. Ya, ini jatuh nam dulu dai. Oi, lại. Bisa khai à, nó này. Cái này nó bé. Phadi lagi ya, phadi. Phadi gol কই যাবি পানি পানি এয়া একুৰিয়ামত থকা মাছকেইটা দেখিছে কি ধুনীয়াকৈ আছে আৰু কাৰেণ্ট গ'ল এনেকৈ নাথাকিলেতো বাকীকেইটাৰো কি হ'ব ঠিক নাই এই ডাঙৰ মাছটো দেখিছে আপোনালোকে কিমান ডাঙৰ হৈ গ'লি একদম সৰুতে আনিছিলোঁ আৰু সেইটোৱে অক্সিজেন নাপায় এইকেইদিনত এয়া মৰি থাকিলে